খাদ্যত বৰপি বজাৰত বৰবিহৰ মুকলি বেহা অসাধু ব্যৱসায়ীয়ে বিষাক্ত ফল খুৱাই সৰ্বসাধাৰণৰ জীৱনলৈ আনিছে স্বাস্থ্যৰ ভাবুকি। অসাধু ব্যৱসায়ীৰ বিৰুদ্ধে যোৰহাট জিলা প্ৰশাসনে চলালে অভিযান। যোৰহাটত উৎখাত হ'ল কৃত্ৰিম উপায়েৰে পকোৱা কলৰ গুদাম। উৎখাত হ'ল আমৰ গুদাম। জব্দ কৰা হ'ল বৃহৎ পৰিমাণৰ কাৰ্বাইডৰ টোপোলা। ক'ৰ পৰা আহে এই কাৰ্বাইডবোৰ, কেনেকৈ পকোৱা হয় আম অথবা কল, এই দৃশ্য দেখাৰ পিছত বজাৰত লোভনীয়কৈ সজাই থোৱা আম আৰু কল কিনিবলৈ আপুনি বহুবাৰ ভাবিব লাগিব। এতিয়ালৈকে 5টাতকৈ বেছি গুদাম জব্দ কৰা হ'ল। আম আৰু কল বিশেষকৈ এই দুয়োবিধতে আমি কাৰ্বাইড পাইছোঁ, বিষাক্ত কাৰ্বাইড। ৰাসায়নিক দ্ৰব্য কাৰ্বাইড ব্যৱহাৰ কৰিছে। কাৰ্বাইডৰ পৰা যিটো এচিটাইলিন গেছ আহে, এচিটাইলিন গেছটোৱে মানে আৰ্টিফিচিয়েলি ৰাইফাইনিং কৰাত হেল্প কৰে আৰু এইটো স্বাস্থ্যৰ কাৰণে ক্ষতিকাৰক। যোৰহাটৰ পৰা গৌতম বৰা, নিউজ 18 অসম, নৰ্থ ইষ্ট।